Hello everyone, good morning. এয়া আমাৰ মৰ্ণিং ভিউ 6:30 হৈ আছে, দেখিছেনে? পোহৰে হোৱা নাই, ইয়াত এন্ধাৰে আছে। হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এণ্ড ৱেলকাম বেক মাই ইউটিউব চেনেল। আজি মই সোনকালে গা ধুই ল'লোঁ। সোনকালে মানে ছানডে বুলি কেনে আজি তেওঁৰ অফিচ নাই, চ' খানা চানা একো বনোৱা নাই, দেৰিকৈ বনাম। চ' আগতে মই মোৰ কামখিনি ফিনিছ কৰিলোঁ, তাৰপিছত আহিলোঁ আপোনালোকৰ লগত কথা পাতিবলৈ। মোৰ সেই একেটাই ফৰ্মেল ড্ৰেছ লৈ, কাৰণ কি ৰাতিপুৱা গা ধুই ঠাণ্ডা লাগিছে বিৰাট। ইয়াত ইমান ঠাণ্ডা নাই, ৰ'দো ওলাইছে ধুনীয়াকৈ, চ' প্ৰব্লেম নাই। এণ্ড গুৱাহাটীত শুনি আছোঁ বহুত ঠাণ্ডা। মায়ে কল কৰিছিলে, কৈ আছে বৰফ পৰিছে বোলে কালি। চ' ইয়াত ইমান ঠাণ্ডা নাই, দেন ৰ'দ সদায় দি আছে। মোৰ কামবোৰ আধা আধি হৈ গ'ল, এতিয়া বাছ খানা বনাব লাগে। কি বনাম কি নাই সকলো আপোনালোকক দেখুৱাম। তেনেহ'লে মই আকৌ লগ পাম বাৰু। দুপৰীয়া কি কৰোঁ কি নাই, মানে দিনটো কি কৰোঁ কি নাই, সেইবোৰ দেখাব পাৰিলে অলপকৈ দেখাই দিম আপোনালোকক, আৰু নোৱাৰিলে একেবাৰে ইভিনিং লগ পাই আছোঁ। দেন বলক ষ্টাৰ্ট কৰোঁ মোৰ আজিৰ এই ছানডে ব্লগটো এনেধৰণে। অ'কে, এয়া মই আপোনালোকক দেখুৱাই আছোঁ আমাৰ ইয়াৰ ৱেডাৰটো। ইমান ধুনীয়া ৰ'দ ওলাইছে ফাটাফাটি। মোৰ কাপোৰো শুকাব, ইয়াত বৰষুণৰ একো নাম নাই। চ' হাই এভৰিৱান, মোৰ ভাত পানী বনাই মেলি আজৰি হৈ আহিলোঁ। এতিয়া বাজি আছে 12টামান বাজিল চাগে। সকলোৱে গৈছে বজাৰ, কিবা কিবি ঘৰৰ বস্তু আনিবলৈ। মই ভাবিছোঁ ইভিনিং কিবা এটা বনাম বুলি কেনে। কি বনাম আপোনালোকে গম পাবই, কি বনাওঁ। যদি ভাল হয় তেন্তে শ্বেয়াৰ কৰিম, নহ'লে নকৰোঁ দেই, বেয়া নাপাব। চ' সেয়া আৰু কি কৰিম আৰু দিনটো এতিয়া অকলে অকলে ব'ৰ হৈ আছোঁ। ত' তাৰ কাৰণে ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতি লওঁ। তেনেহ'লে আপোনালোকৰ ছানডে কেনেকুৱা গৈ আছে বাৰু? মোৰ আৰু কি, ইয়াত ইমান ঘূৰিব চুৰিবতো কোনো লগ চগ নাই হেনো। তাৰ কাৰণে ঘৰতে আৰু সেইটো কৰিয়ে মোৰ ছানডে পাৰ কৰোঁ এনেদৰে। কেতিয়াবা যাওঁ বাৰু মাৰ্কেট, বজাৰ চজাৰ কৰিবলৈ, আৰু সেনেকৈ আৰু ছানডে সেয়া এইটো কৰি মোৰ পাৰ হয় আৰু দিনটো এনেকৈ। তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবৰে আপোনালোকে। দেন তেওঁলোকে অহালৈ ৰৈ আছোঁ, আহিলে ভাত খাম। এণ্ড ইভিনিং সেয়া আৰু মোৰ ৰেচিপি বনাম, খুৱাম চবকে। সেনেকৈ মোৰ দিন পাৰ হয় আৰু ছানডে সেনেকৈ আৰু। তাৰ কাৰণে ছানডেলৈ মই ৰৈ থাকোঁ, ছানডে কিবা এটা বনাম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সেয়া আৰু সেনেকৈ মই ছানডেলৈ ৰৈ থাকোঁ। ত' মোৰ ছানডে ব্লগবোৰ চাই আপোনালোকে কেনেকুৱা পাইছে জনাব হা, প্লিজ কমেণ্ট কৰি কিনে। এণ্ড চাব মোৰ ব্লগবোৰ আৰু শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে এতিয়ালৈ বাই, আকৌ লগ পাই আছোঁ ইভিনিং। তেখেতে আহিলে বাৰু। এয়া আমাৰ ৰাচন আনিছে, তো তিল আনিছে। মই চাটনি বনাম, তিলৰ চাটনি। আপোনালোকে খায়নে? বিৰাট মজা লাগে। তেনেহ'লে মই বস্তুবোৰ সামৰি আকৌ লগ পাই আছোঁ দেই। হেল্ল' এভৰিৱান, এয়া মই তেনেহ'লে আজিৰ ৰেচিপিটোলৈ আগবাঢ়িলোঁ। আজি মই ম'ম' বনাম বুলি ভাবিছোঁ, চ' আপোনালোকে চাই থাকিব দেই কেনেধৰণে বনাইছোঁ, স্কিপ নকৰিব। অ'কে।
I should have be coming early in the morning. Oh yeah, she can make you send my money. Call me Mr. Bean, go make you on. I give me, baby, make you give me. I go show you loving, I go take you to my city. Loneliness, they make I look a pity. You want make a to me before you go see me. Fine girl, you know your body bad. Same body bad, can make you shake it for Ghana. Kia dance it for me, baby pan. Come and give me show, no. অকণমান চেক কৰি লওঁ, ফাৰ্ষ্ট টাইম বনাই আছোঁ ন ম'ম'ছ, দেখিবলৈ জানো ভাল লাগিছে। এয়া মোৰ চীজ ম'ম' ৰেডি। দেখিবলৈ কেনেকুৱা লাগিছে বাৰু জনাবচোন আপোনালোকে। খাই কিন্তু ভাল লাগিছে, সকলোৱে কৈছে। তো তেনেহ'লে আমি আমাৰ ম'ম' এনজয় কৰোঁ আৰু লগতে চুপো আছিলে। তেনেহ'লে আকৌ লগ পাই আছোঁ নেক্সট ব্লগত, নেক্সট চানডে।